সম্প্ৰতি পৰিৱৰ্তনকামী বিজেপি মিত্ৰগোটৰ ৰাজ্য চৰকাৰ আৰু মডেল বিটিচিৰ শ্লোগান দিয়া বিটিচি চৰকাৰৰ উন্নয়নৰ ফুপুলা স্বৰূপে উদঙাই দিছে ওদালগুৰি জিলাৰ কলাইগাঁও বিধানসভা সমষ্টি তথা বিটিচিৰ মুদৈবৰী আৰু হৰিশিঙা পৰিষদীয় সমষ্টিৰ সীমান্তৱৰ্তী নোৱা নদীৰ ওপৰৰ যাতায়াতৰ সাৰথি বিধ্বস্ত বাঁহৰ দলঙে। উল্লেখযোগ্য যে নোৱা নদীৰ ওপৰত হাপাবাৰী স্থিত বাঁহৰ দলংখনেৰেই বছৰ বছৰ ধৰি যাতায়াত কৰিব লগাত বৃহত্তৰ অঞ্চলটোৰ ৰাইজ জীয়াতু ভুগিব লগাত পৰিছে। মন কৰিবলগীয়া যে বহু বছৰ পূৰ্বে স্থায়ী বান্ধ নথকাত সেই বান্ধেৰেই যাতায়াত অব্যাহত আছিল যদিও অতি সম্প্ৰতি সংশ্লিষ্ট বান্ধটো নথকাত ৰাইজে নিৰ্মাণ কৰি লোৱা বাঁহৰ দলং আৰু নৌকাৰে পথ যোগাযোগ কৰিব লগাত পৰিছে। বিপদ সংকুল পৰিস্থিতিৰে ছাত্ৰ ছাত্ৰী তথা পথচাৰী ত্ৰাহি মধুসূদন সুঁৰিব লগাত পৰিছে। লক্ষণীয়ভাৱে নিৰ্বাচিত জনপ্ৰতিনিধি আৰু বিভাগীয় ঊৰ্ধৰতন কৰ্তৃপক্ষৰ নিৰ্বিকাৰ ভূমিকাৰ বাবে পথচাৰী দুৰ্ভোগৰ সন্মুখীন হ'বলগীয়াত পৰিছে। প্ৰণিধানযোগ্য যে সংশ্লিষ্ট বাঁহৰ দলংখনৰ পশ্চিম প্ৰান্তত বালিপাৰা, খৈৰাবাৰী, ভোকেলিকান্দা, ভেঁহগুৰি, আমগুৰি প্ৰভৃতি গাঁৱৰ সমান্তৰালভাৱে পূব প্ৰান্তৰ হাপাবাৰী, পকিমুৰি, দেওৰ, মাজৰ চুবা, দলগাঁও, ডুমৰুগুৰি, কবিৰালী প্ৰভৃতি গাঁৱৰ ৰাইজে যাতায়াতৰ ক্ষেত্ৰত নৰক যান্ত্ৰণাত ভুগিব লগাত পৰিছে। আনহাতে পথ যোগাযোগ বিচ্ছিন্ন হোৱাৰ পৰিপ্ৰেক্ষিতত বালিপাৰা কৃষক মুক্তি উচ্চ মাধ্যমিক বিদ্যালয়, বালিপাৰা ছোৱালী হাইস্কুল, বালিপাৰা সাপ্তাহিক আৰু দৈনিক বজাৰ, বালিপাৰা ডাকঘৰ, ভোকেলিকান্দা প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰ, কলাইগাঁও আৰু টংলা চহৰকে ধৰি বিভিন্ন প্ৰান্তলৈ আহ যাহ কৰাৰ ক্ষেত্ৰত ছাত্ৰ ছাত্ৰী, কৃষক, কৰ্মচাৰী তথা পথচাৰী নানা সমস্যাৰ সৈতে সহাৱস্থান কৰিবলগীয়া হৈছে। অদ্যপি স্থায়ী দলং এখন নথকাত বিশেষকৈ বাৰিষাৰ সময়ত নোৱা নদীৰ বাঢ়নী পানীয়ে পথচাৰীক জলাকলা দেখুৱাইছে। চৰকাৰৰ উন্নয়নৰ আঁচনিয়ে ঢুকি নোপোৱা অঞ্চলটোত শীঘ্ৰে স্থায়ী দলং নিৰ্মাণ কৰি যাতায়াত ব্যৱস্থা সুচল কৰিবলৈ স্থানীয় জনপ্ৰতিনিধি আৰু বিভাগীয় ঊৰ্ধৰতন কৰ্তৃপক্ষক ভুক্তভোগী ৰাইজে আপুনি ক'ত যাব আহিছে এতিয়া? এতিয়া মই যাম, চাইকেল কান্ধত লৈ যাব লাগিব, কান্ধত লৈ যাব লাগিব। আচ্ছা, এই দলংখন নিৰ্মাণৰ কাৰণে আপোনালোকে MLA বা MCLA বা কাৰ এম পি কাৰোবাক জনাইছিল? বহুত হেৰি কৰা গৈছিল আমাৰ ডিটিএটি এই আগ্ৰামাৰ কৰা গৈছিল, তাৰপিছত নাই একো নাই। এতিয়ালৈ কোনো গুৰুত্ব দিয়া নাই? নাই নাই, চৰকাৰৰ গুৰুত্ব নাই। তেওঁলোকে কি কৈছিল দিওঁতে? তেওঁলোকেতো কৈছিল হ'ব বুলি ক'লে, সেয়াই আৰু, এই ভোটৰ সময়ত আহে, তাৰপিছত আৰু কোনো নাই। দাদা, আপোনাৰ নামটো কি আছিলে? আবুল হুছেইন। আপোনাৰ ঘৰ? বালিপাৰা, কলাইগাঁও। ইয়াৰ দলংখন কিমান বছৰ হৈ আছে এনেকুৱাকে? দলং মানে আপোনাৰ 78ত এয়া ছয়েল কনজাৰ্ভেশ্যনৰ এটা বান্ধ হৈছিলে, নোৱা নদী আহি ভাঙি লৈ গ'ল। ধৰাৰ পিছত আৰু ৰাইজে এইবিলাক বাঁহ আনি পেলাই দলং দিয়ে, কিন্তু সেয়া পানী আহিলে আকৌ লৈ যায়।
নাও এখন আছে, তাতে পয়সা নিদিয়াকে আকৌ উঠিব নিদিয়ে। সৰু সৰু ল'ৰা ছোৱালীবিলাক বেমাৰী, বহুত অসুবিধা। ইফালে পকিমুৰি, দেও, কবিৰালি, এনেকৈ বহুত গাঁও আছে। এইফালে বালিপাৰা, তাৰপিছত ভগালিকান্দা, যোগাযোগটো সম্পূৰ্ণ বিচ্ছিন্ন একেবাৰে। চৰকাৰে কিবা এটা কৰি দিলে বহুত সুবিধা হয় ৰাইজৰ। ইয়াত স্থানীয় জনপ্ৰতিনিধি ইয়াত একেবাৰে নাহে নেকি? এইটো চাব অহা গম পাই নাই কেতিয়াবা? এতিয়া লগ পোৱাই নাই আৰু তেনেকৈ। কোনোবা প্ৰতিনিধি কেতিয়াবা আহিলেও দেখাই নাপাওঁ। এইবিলাক সেই মথাউৰি ভাঙি লৈ গুচি গ'ল। এইবিলাক সেয়া আপোনাৰ বল্লাৰি দিছিলে, ইফালেও ভাঙি গ'ল। এতিয়া বহুত দুৰৱস্থা আৰু আমাৰ ৰাইজৰ। যাতায়াতটো নাই, গাড়ীবিলাক আনি সিপাৰৰ পৰা সিফালে ৰাখি দিয়ে, ইফালে ইফালে ৰাখি দিয়ে। আৰু যদি টান বেমাৰ আজাৰ হয় তেতিয়া কি হয়? তেতিয়া এয়া আপোনাৰ থাকিবই লগা হয় আৰু। ডাক্তৰ নাযায়ে, ৰাস্তা পদূলি নাই, যেতিয়া এম্বুলেঞ্চ নাই। আপোনালোকৰ শ্মশান এখন আছিল নহয়, কবৰখানা কবৰস্থান এখন আছে। তেতিয়া মানুহ কেনেকৈ যায়? এতিয়া পানী আহিলে আপোনাৰ এই ফেলত ই কৰিব লাগে, দুজন মানে একবুকু পানীত উঠি পেলাই ঠেলি লৈ যায়। বাকী কিছুমান ইয়াতে জানাজাত হয়, ইয়াতে জানাজা হয়, পাৰ হ'ব নোৱাৰে, সিপাৰে সিপাৰে থাকি যায় মানুহ। এইবিলাক অসুবিধা আৰু। ঠিক আছে, আমাৰ কষ্ট হৈছে কিয় জানা না? আমি এতিয়া বেমাৰ হৈ আছো, এতিয়া ঔষধ খাবা আহো, বালিপাৰাতে আহো বৰ্তমান। সেইটো কাৰণে বহুত কষ্ট আমাৰ। এটা জিকা আনো, ভোল আনো, বেচা কিনা কৰো। কিমান দিন হল এনেকে দলংখন যে বেয়া হৈ আছে গম পাইনে? আমি ইয়াত বিয়া হয় আমাৰ, কিবা হল প্ৰতিনিধি বেলেগ বৰ্তমান কলাইগাঁৱত, তেওঁটো নহয় বৰ্তমান। এই প্ৰতিনিধিক কিবা কব নেকি? এম এল এ, এম চি এল এ কিবা কব নেকি? কলাইগাঁৱৰ বিশেষ প্ৰতিবেদক এনি লাইভ টুডে'।